একলগে দম্বৰহিল খুড়া আৰু গাখীৰৰ ৰাজহ সংগ্ৰহ বৃদ্ধিৰ লক্ষ্যৰে 20 শতাংশ পৰ্যন্ত বৃদ্ধি পালে প্ৰতিটো ব্ৰেণ্ডৰ খুড়া মহানগৰীত গাখীৰৰ দাম বৃদ্ধিৰ সিদ্ধান্ত গোপালক খন্থৰ 5 টকাকৈ বৃদ্ধি হ'ব প্ৰতি লিটাৰ গাখীৰৰ দৰ সমষ্টি পুনৰ নিৰ্ধাৰণে অসমীয়া জাতিক 25 বছৰলৈ সুৰক্ষিত কৰিব এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুই এটা সমষ্টিত কিছুৱে অসন্তুষ্টি প্ৰকাশ কৰিছে যদিও ব্যক্তিগত স্বাৰ্থত জাতিটোক বিপথে পৰিচালিত নকৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী অহা 20 জুলাইৰ পৰা 11 আগষ্টলৈ অনুষ্ঠিত হ'ব সংসদৰ বৰ্ষাকালীন অধিবেশন নৱনিৰ্মিত সংসদ ভৱনত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব বৰ্ষাকালীন অধিবেশন কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীৰ ঘোষণা ডিব্ৰুগড়ত বিহুৱা বিহুৱতীক সন্মানপত্ৰ প্ৰদান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিহু নাচি গিনিজ বিশ্ব ৰেকৰ্ড কৰা নাচনী ধুৰিয়াক প্ৰদান 25,000 টকা মাননীসহ প্ৰমাণপত্ৰ 2026ৰ পূৰ্বে দিল্লীত 25,000 নাচনীয়া নাচিব বিহু দুৰ্ঘটনাৰ ৰোধৰ বাবে মহানগৰীত পৰিবহণ বিভাগৰ কঠোৰ অভিযান মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে সুৰাপাই চালকৰ বিৰুদ্ধে অভিযান কৰ পৰিশোধ নকৰা বাহনৰ নথি পত্ৰ জব্দ আজিৰে পৰা মহানগৰীত আৰম্ভ নিয়ম উলংঘাকাৰী বাহনৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান আৰু ৰাজ্যত সাংস্কৃতিক মহাৰং ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নৱেম্বৰৰ পৰা এপ্ৰিললৈ হ'ব সাংস্কৃতিক প্ৰতিযোগিতা অংশগ্ৰহণ কৰিব 2,00,000 যুৱক যুৱতীয়ে আন এক বিশ্ব অভিলেখৰ লক্ষ্যৰে 2 অক্টোবৰত 1 কোটি গছপুলি ৰোপণ কৰিব